রাজগড়ত অসম গণ পৰিষদৰ বিশেষ সাংগঠনিক সভা। নতুন পদ্ধতিৰে সাংগঠনিক ভেটি দৃঢ় কৰাৰ সংকল্প, দলীয় পুঁজি শক্তিশালী কৰাৰ লক্ষ্য। আজি ডিব্ৰুগড় জিলাৰ ৰাজগড়ত অসম গণ পৰিষদৰ 119 নং টিংখাং বিধান পৰিষদৰ উদ্যোগত আৰু শক্তি পৰিষদসমূহৰ সহযোগত বিশেষ সাংগঠনিক সভা অনুষ্ঠিত হয়। ৰাজগড় নিধিভন বিবাহ ভৱনত টিংখাং সমষ্টিৰ অগপৰ সভাপতি সুবোধ কুমাৰ গগৈৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সভাৰ উদ্দেশ্য ব্যাখ্যা আগবঢ়ায় সাধাৰণ সম্পাদক প্ৰশান্ত বৰাই। সভাত অগপৰ কেন্দ্ৰীয় সমিতিৰ সাধাৰণ সম্পাদক তথা চাবুৱাৰ বিধায়ক পুনাকণ বৰুৱা, জ্যোতি চিত্ৰবনৰ উপাধ্যক্ষ তথা অগপৰ কেন্দ্ৰীয় সমিতিৰ উপসভাপতি সুনীল ৰাজকোঁৱৰ, বিশিষ্ট ছবি পৰিচালক তথা অগপৰ কেন্দ্ৰীয় সমিতিৰ অন্যতম সাধাৰণ সম্পাদক নুৰুল চুলতান, কেন্দ্ৰীয় সমিতিৰ অন্যতম সাধাৰণ সম্পাদক পুতুল সোণোৱাল, অসম ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ উপসভাপতি কন্দৰ্প দিহিঙীয়া, যোগেশ বিকাশ চেতিয়া, কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক শিৱ সোণোৱাল, অসম কৃষক পৰিষদৰ কেন্দ্ৰীয় কাৰ্যকৰী সভাপতি পূৰ্ণ গন্ধিয়া, ডিব্ৰুগড় জিলা অগপৰ সভাপতি আদিত্য গোস্বামীকে প্ৰমুখ্য কৰি টিংখাং সমষ্টিৰ 200+ অগপ দলৰ নেতা কৰ্মীয়ে অংশগ্ৰহণ কৰা সভাত আগন্তুক দিনত অগপৰ পতাকাৰ তলত নতুন প্ৰজন্মক সংগঠিত কৰাৰ সংকল্প কৰা হয়। উক্ত সভাতে দলীয় নেতা কৰ্মীসকলে আগন্তুক দিনত টিংখাঙৰ হেৰুওৱা গৌৰৱ পুনৰ উদ্ধাৰৰ সংকল্প লয়। কেন্দ্ৰীয় সমিতিয়ে অসমৰ 126টা বিধানসভা গণপৰিষদৰ সাংগঠনিক দিশটো শক্তিশালী কৰাৰ বাবে আমাৰ জিলা বা সমষ্টিতে আমাৰ পৰ্যবেক্ষক হিচাপে নিয়োগ কৰিছে আৰু আমাকো ডিব্ৰুগড় জিলা তিনিচুকীয়া জিলাৰ পৰ্যবেক্ষকে নিয়োগ কৰিছে আৰু কৰিছে। ঠিক তেনেধৰণে আমাৰ প্ৰাক্তন মন্ত্ৰী তথা আমৰি বিধায়ক শ্ৰীযুত প্ৰতিভা শইকীয়াকো দায়িত্ব পালন কৰিছে। কিন্তু আমি যোৱাকালি নদীয়া সমষ্টি, তিনিচুকীয়া সমষ্টি আৰু আজি ডিব্ৰুগড় জিলাৰ মৰাণ বিধানসভা সমষ্টি আৰু বিধানসভা সমষ্টিয়ে আজি আমাৰ সাংগঠনিক সভা অনুষ্ঠিত হৈছে আৰু আমি আজি এই সভাৰ যোগেদি আমি সমষ্টি নম্বৰ পৰ্যায়লৈকে বিশেষকৈ আমাৰ প্ৰাণ পৰিষদ আমাৰ যি আশা বা বুথ কমিটি আছে সেই প্ৰাণ পৰিষদৰ পৰা পঞ্চায়ত পৰিষদ ঠিক তেনেধৰণে সভা আৰু তাৰ মাজত এই গোটেইকেইটা আমাৰ সাংগঠনিক দিশ শক্তিশালী কৰাৰ বাবে আমি উদ্যোগ লৈছোঁ আৰু মানৱ কৰ্মীসকল আমাৰ বিষয়াসকল সাংঘাতিকভাৱে উৎসাহী হৈছে আৰু মুখ্যভাৱে মন গৈছে যে এইটো প্ৰতিটো সমষ্টিত আমাৰ সাংগঠনিক অসম গণ পৰিষদ দলৰ আজি টিংখাং বিধান পৰিষদৰ বিশেষ সাংগঠনিক সভা, অসম গণ পৰিষদ দলৰ কেন্দ্ৰীয় সমিতিৰ এখন সভা যোৱা 29 আৰু 30 তাৰিখে গুৱাহাটীত অনুষ্ঠিত হৈছে। সেই সভাত সিদ্ধান্ত হৈছিল ৰাজ্যখনৰ 126টা বিধানসভা সমষ্টিত অসম গণ পৰিষদ দলক পুনৰ তৃণমূল পৰ্যায়ৰ পৰা সুসংগত কৰা, শক্তিশালী কৰা আৰু আহি থকা সকলো নিৰ্বাচনৰ কাৰণে সাজু কৰি তোলা, দলৰ সদস্য ভৰ্তি কৰা, দলৰ পুঁজি গঠন কৰা, তথ্য প্ৰযুক্তিৰ জৰিয়তে ছ'চিয়েল মিডিয়াৰ জৰিয়তে দলক শক্তিশালী ৰূপত আগবঢ়াই নিয়া, গতিকে সেই বিষয়ে আলোচনা কৰিবৰ কাৰণে আজি টিংখাং বিধান পৰিষদৰ সভা টিংখাঙত অনুষ্ঠিত হৈছে। ইয়াত এই সভাত অসম গণ পৰিষদ দলৰ টিংখাং বিধান পৰিষদৰ অন্তৰ্গত সকলোবিলাক পঞ্চায়ত পৰিষদৰ প্ৰতিনিধি উপস্থিত আছে, যুৱ ছাত্ৰ মহিলা পৰিষদৰ প্ৰতিনিধিসকল উপস্থিত আছে আৰু এই সভাই আগন্তুক দিনত বিশেষকৈ অহা পঞ্চায়ত নিৰ্বাচনত অসম গণ পৰিষদক শক্তিশালীভাৱে অৱতীৰ্ণ কৰাবৰ কাৰণে এই সমষ্টিৰ 18খন পঞ্চায়ততে দলৰ সংগঠন শক্তিশালী কৰি তুলিবৰ কাৰণে আজি সিদ্ধান্ত গ্ৰহণ কৰাৰ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশক্ৰমে বিশেষ সাংগঠনিক সভা আজি টিংখাং বিধানসভা বিধান পৰিষদে ৰাজগড় নিধিৰাম বিবাহ ভৱনত এক সাংগঠনিক গুৰুত্বপূৰ্ণ এক বিশেষ সাংগঠনিক সভা অনুষ্ঠিত কৰা হয়। এই সাংগঠনিক সভাৰ আমাৰ উদ্দেশ্য আছে কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশক্ৰমে তৃণমূল পৰ্যায়ৰ পৰা সাংগঠনিক সমিতি অধিক শক্তিশালী কৰি তুলিবৰ কাৰণে
অসম গণ পৰিষদক অধিক শক্তিশালী কৰি দিলোঁ কাৰণে অসম গণ পৰিষদ সমগ্ৰ অসমত অসম গণ পৰিষদৰ পতাকা নীলিম আকাশত পতাকা উৰাই থাকিব কাৰণে পুনৰ যাতে টিংখন শক্তিশালী হয় শক্তিশালীভাৱে প্ৰতিষ্ঠা হয়। আগন্তুক পঞ্চায়ত নিৰ্বাচনতো যাতে আমি প্ৰতি পঞ্চায়ততে 18টা পঞ্চায়ততে আমি ভোট যুদ্ধৰ অৱতীৰ্ণ হ'ব পাৰোঁ, শক্তিশালীভাৱে আমি ভোট যুদ্ধৰ অৱতীৰ্ণ হ'ব পাৰোঁ, আমি জয় সুনিশ্চিত কৰিব পাৰোঁ, তাৰ কাৰণে আজি এই বিশেষ সাংগঠনিক সভা অনুষ্ঠিত কৰা হৈছে। আজি এই সাংগঠনিক সভাত ডিব্ৰুগড় জিলা সমিতি সভাপতিকে প্ৰমুখ কৰি চাবৰ বিধানমন্ত্ৰী বিধায়ক পূৰ্ণাকান্ত বৰুৱা ডাঙৰীয়া, অসম গণ পৰিষদৰ কেন্দ্ৰীয় সমিতি উপসভাপতি সুনীল ৰাজকুমাৰ ডাঙৰীয়া, কেন্দ্ৰীয় সমিতিৰ সম্পাদক পুতুল সোণোৱাল ডাঙৰীয়া আৰু কেন্দ্ৰীয় সমিতিৰ নুৰ চুলতান ডাঙৰীয়া, সাধাৰণ সম্পাদক নুৰ চুলতান ডাঙৰীয়া উপস্থিত থাকে। আজি গাম্ভীৰ্যপূৰ্ণ এই অনুষ্ঠানটোত আমাৰ সাংগঠনিক সভাখনৰ নিশ্চিতভাৱে মই ভাবোঁ সফল সমাপ্তি ঘটাব। আমি আশা কৰোঁ ভৱিষ্যত দিনত অসম গণ পৰিষদ টিংখাঙৰ সাংগঠনিক ভেটি পুনৰ শক্তিশালী হ'ব উঠিব। আঞ্চলিক এসময়ত আঞ্চলিকভাৱে দুৰ্গৰূপে চিহ্নিত টিংখাং বিধানসভা সমষ্টিত আজি এখন অসম গণ পৰিষদৰ এখন বিশেষ সাংগঠনিক সভা অনুষ্ঠিত কৰা হৈছে। সভাত অসম গণ পৰিষদৰ সাধাৰণ সম্পাদক তথা চাবুৱা সমষ্টিৰ সমন্বয় বিধায়ক পূৰ্ণাকান্ত বৰুৱা ডাঙৰীয়া, অসম গণ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ উপসভাপতি তথা জ্যোতিচিত্ৰপুৰণৰ উপাধ্যক্ষ সুনীল ৰাজকুমাৰ ডাঙৰীয়া আৰু বিভিন্ন আমাৰ অসম গণ পৰিষদৰ কেন্দ্ৰীয় সমিতি বিষয় বিয়া আৰু ডিব্ৰুগড় জিলা সমিতি বিষয় বিয়াহি আমাৰ এইখন সভাত উপস্থিত হৈছেহি। টিংখাং সমষ্টিত যি আঞ্চলিকতা বা যি হেৰুৱা গৰিমা, এই গৰিমা পুনৰ উদ্ধাৰৰ বাবে আৰু আগন্তুক যি পঞ্চায়ত নিৰ্বাচন, সেই নিৰ্বাচনত অসম গণ পৰিষদে টিংখাং সমষ্টিৰ অন্তৰ্গত 18খন পঞ্চায়তত শক্তিশালীভাৱে অৱতীৰ্ণ হ'ব পৰাকৈ ৰণনীতি প্ৰস্তুত কৰিবলৈ এইখন সভা অনুষ্ঠিত কৰা হৈছে। আৰু অনাগত দিনত টিংখাং সমষ্টিত যাতে অসম গণ পৰিষদৰ ভেটি সুদৃঢ় কৰিব পাৰি আৰু আঞ্চলিকতা সভাত যাতে টিংখাং সমষ্টিত পুনৰ ঘূৰাই আনিব পাৰি, সেই মানসেৰে এই অতি সভাখন অনুষ্ঠিত কৰা হৈছে। আৰু আমি আশাবাদী আগন্তুক দিনত অসম গণ পৰিষদে টিংখাং সমষ্টিত পুনৰ কণ ধৰি উঠিব আৰু যি অসম গণ পৰিষদৰ যি হেৰুৱা গৰিমা, সেই গৰিমা টিংখাং সমষ্টিত পুনৰ ঘূৰাই আহিব। ব্যুৰো ৰিপৰ্ট, অসম টুডে'।